নিৰ্বাচন আহিলেহে চৰকাৰৰ আচলতে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰক্ৰিয়াটোলৈ মনত পৰে ছয় জনগোষ্ঠীৰ জনজাতিকৰণটো এটা নিৰ্বাচনী ইছ্যু হিচাপে লৈ বিজেপি চৰকাৰখনে যি এই মানে এটা মিছাত টোপ দি যি চৰকাৰখনে আমাৰ লগত হেতালি খেলি আছে দুহেজাৰ ছাব্বিছ চনৰ নিৰ্বাচনত আমি বিজেপি চৰকাৰখনক ব্ৰহ্মপুত্ৰত দলিয়াই দিবলৈ বাধ্য হ'ম কিন্তু হিমন্ত বিশ্ব শৰ্মাই কয় যে নামনি অসমতে কূজাবংশী ৰাইজ আছে কিন্তু উজনি অসমত কূজাবংশী ৰাইজ নাই কিন্তু এইবাৰ এইবাৰ আমি হিমন্ত বিশ্ব শৰ্মাক আমি উচিত প্ৰত্যুত্তৰ দিম আমি গাঁৱে গাঁৱে গৈ আমি বিজেপি হতাও অভিযান আৰম্ভ কৰিম আৰু বিজেপি চৰকাৰখনক আমি ব্ৰহ্মপুত্ৰত দলিয়াই দিম কাৰণ কিয়নো আপোনালোকে দেখা পাইছে বিজেপি চৰকাৰখনে আমাক কূজাবংশী ৰাইজৰ লগত প্ৰত্যেকবাৰে আমাৰ লগত হেতা লিখেলি আহিছে জনজাতিকৰণৰ ইছুটোক লৈ পিনি হেতা লিখেলি আহিছে কিয়নো তেখেতলোকে কয় জনজাতিকৰণ কূৰ্যবংশী ধৰি ছয় জনগোষ্ঠীক জনজাতিকৰণ দিলে অসমখন ৰক্ত হব কি অসমখন ৰক্ত হব আমি তেখেতক প্ৰশ্ন কৰিব বিচাৰিছো অসমখন কি ৰক্ত কৰা কথা প্ৰশ্ন আহে যে আমি নিজৰ প্ৰাপ্য অধিকাৰ বিচাৰিছো কোচাবংগীসকল আমি খিলঞ্জীয়া ভূমিপুত্ত হয় চিলাৰে বংশ হয় চিলাৰে বংশ হৈ ৰাজকীয় এটা পৰিয়াল হৈ পিনি আমি ৰাজপথত আন্দোলন কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে কিন্তু এই বিজেপি চৰকাৰখনক আমি ইয়াৰ পৰাই সকীয় নীতি প্ৰদান কৰিছো দুহেজাৰ ছাব্বিশ চনত এই বিজেপি চৰকাৰখনক আমি পালিয়ে পুখাৰে উঘালি দলিয়াই দিবলৈ বাধ্য হ'ম সদৌ শিৱসাগৰ জিলাৰ কোঁচাজবংগী ছাত্ৰ সন্থাৰ উদ্যোগত শিৱসাগৰ জিলা মহিলা সমিতিৰ সহযোগত আজি আমি ন পুৰণি সতীৰ্থৰ সন্মিলন আৰু আলোচনা চক্ৰ আমি আয়োজন চলি আছে বিশেষকৈ কথা হ'ল কি কোজেশবংশী জনগোষ্ঠীৰ যি দীৰ্ঘদিনীয়া দাবী জনজাতিকৰণ এই জনজাতিকৰণৰ বিষয়টোক লৈ বৰ্তমান সময়ত অসম চৰকাৰৰ ভাৰত চৰকাৰৰ যি সদিচ্ছা আমি দেখা নাই সদিচ্ছা নথকাৰ বাবেই আজি সমূহ কোজববংশী জনগণ যি প্ৰাক্তন আছিলে বৰ্তমানৰ যিসকল আমাৰ সতীৰ্থ আছিলে সকলো সতীৰ্থই আমি ঐক্যবদ্ধভাৱে জনগোষ্ঠীৰ উত্তৰণৰ কাৰণে কাম কৰি যাবৰ বাবে আজি সংকল্প লৈছোঁ আপোনালোকে চাওক বিগত সময়খিনি কংগ্ৰেছ চৰকাৰে শাসন কৰিলে বৰ্তমান সময়ত বিজেপি চৰকাৰে শাসন কৰি আছে কিন্তু তেওঁলোকে কেৱল প্ৰতিশ্ৰুতিৰ ওপৰত প্ৰতিশ্ৰুতি পালন কৰি আহিছে তেওঁলোকে বিভিন্ন নিৰ্বাচনৰ আগমুহূৰ্তত তেওঁলোকে নিৰ্বাচনী প্ৰচাৰৰ এক কেন্দ্ৰবিন্দু হিচাপে কিন্তু জনজাতিকৰণৰ বিষয়টো তেওঁলোকে উখাপন কৰি আহিছে কিন্তু কাৰ্যসমত আমি কোনো ধৰণৰ তেনেকুৱা আহ আগবঢ়া আমি জনজাতিকৰণৰ বিষয়ক লৈ আগবঢ়া আমি দেখা পোৱা নাই আপোনালোকে চাওক দুহেজাৰ ঊনৈশ চনত এৰ সেই সময়ৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ চোণোৱালৰ নেতৃত্বত যিখন চৰকাৰ চলি আছিল সেই চৰকাৰখনে কিন্তু ঊনৈছশ দুহেজাৰ ঊনৈশ চনৰ ন জানুৱাৰী তাৰিখে তেওঁ কৈছিল যে ৰাজ্যসভাত জনজাতি বিলখন তেওঁ পাছ হ'ব কিন্তু পাছ হোৱাৰ পাছ মুহূৰ্তত আমি দেখিবলৈ পালোঁ যে বিভিন্ন বিভিন্ন ৰাজনৈতিক দলসমূহে বিৰোধিতা কৰিলে বুলি তেওঁলোকে কথা ক'লে কিন্তু তাৰ পাছ মুহূৰ্তত আমি দেখিবলৈ পালোঁ যে বিগত সেই সময়ত তেওঁ মন্ত্ৰী গোট গঠন কৰি দিছিলে সেই মন্ত্ৰী গোটৰ অধ্যক্ষ আছিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বৰ্তমান সময়ৰ মুখ্যমন্ত্ৰী কিন্তু তেওঁ থলুৱা খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ কথা কয় সুৰক্ষাৰ কথা কয় অধিকাৰৰ কথা কয় কিন্তু বৰ্তমান সময়ত কিন্তু খিলঞ্জীয়া ভূমিপুত্ৰ পূজবংশীসকলে নিজৰ অধিকাৰৰ কাৰণে আজি ৰাজপথৰ আন্দোলন কৰিব লগা হৈছে দশক দশক জুৰি আজি আন্দোলন কৰাৰ পাছতো জনজাতিকৰণৰ বিষয়টোক কোনো ধৰণৰ মীমাংসা কৰাৰ ক্ষেত্ৰত তেওঁক আমি সদিচ্ছা নেদেখিলোঁ কেৱল নিৰ্বাচন আহিলে তেওঁলোকৰ জনজাতিকৰণৰ কথা মনত পৰে তাৰ পাছ মুহূৰ্ততে কিন্তু জনজাতিকৰণে তেওঁলোকে আঁতৰাই চলে আমি কথা হ'ল কি বৰ্তমান যদি দুহেজাৰ ছাব্বিশ চনৰ লোকৰ নিৰ্বাচনৰ আগমুহুৰ্তত যদি তেওঁলোকে জনজাতিকৰণৰ বিষয়টোক যদি কোনো ধৰণৰ প্ৰক্ৰিয়া আগ নবঢ়ায় তেনেহলে কিন্তু ইয়াৰ পৰিণাম কিন্তু তেওঁলোকে বেলেটৰ জৰিয়তে ই ভি এমৰ জৰিয়তে তেওঁলোকে এইবাৰ পাব আৰু তাৰ বাবে বৰ্তমান সময়ত বিজেপি চৰকাৰৰ যি যিসকল কুঁচাজবংশী অধ্যুষিত অঞ্চল আছে এই অঞ্চলৰ অঞ্চলে গৈ আমি বিজেপি হতাওঁ কুযাজবংশী বজা বচাওঁ আমি কাৰ্যসূচী আমি ৰূপায়ণ কৰিবলৈ বাধ্য হ'ম আৰু লগতে এটা কথা জানি থোৱা উচিত যে প্ৰতিটো ক্ষেত্ৰতে তেওঁলোকে খিলঞ্জীয়া হিন্দুত্ববাদীৰ কথা কৈ কৈ চৰকাৰ গঠন কৰি আহিছে কি কুজাজবংশীসকল হিন্দু নহয় নেকি কূজাজবংশীসকল থলুৱা ভূমিপুত্ৰ নহয় নেকি কিয় তেওঁলোকে ঊনৈছশ চৌৰান্নব্বৈ চনত এবাৰ জনজাতিৰ মৰ্যাদা দিয়াৰ পাছত আকৌ পা আকৌ ছমাহৰ বাবে থাকি সেই জনজাতিৰ প্ৰক্ৰিয়া কাটি দিলে আমি বিচাৰিছো চৌৰান্নব্বৈ চনত যি প্ৰক্ৰিয়াৰ জৰিয়তে জনজাতিৰ মৰ্যাদা দিয়া হৈছিল সেই একে প্ৰক্ৰিয়াৰ জৰিয়তে পুনৰবাৰ কোজৰাট বংশীসকলক জনজাতিৰ মৰ্যাদা দিব লাগে আৰু অন্য পাঁচ জনগোষ্ঠীকো এই জনজাতিকৰণৰ জৰিয়তে অসমখন এখন খিলঞ্জীয়া ৰাজ্য গঠন হবৰ বাবে আমি আহ্বান জনাইছো আৰু আজি আমাৰ বিষয়বস্তু খবৰৰ বাবে ওৱান ছেভেন জাবোৰ নাইন জিৰ' নম্বৰত